প্ৰেক্টিছ পলিচি অসমৰ কাৰণে অতিকে প্ৰয়োজনীয়। গতিকে আমাৰ কাৰণে বৈদেশিক পৰিক্ৰমা দপ্তৰটো খুব প্ৰয়োজনীয় আছিল, কিন্তু চেণ্ট্ৰেলত এনেকুৱা ডিপাৰ্টমেণ্ট অসমৰ কাৰণে পোৱাটো বহুতখিনি ভাবিবলগীয়া আৰু সাধাৰণতে পোৱা নাযায়। গতিকে মই ভাবোঁ যে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ আগত যি দপ্তৰ আছিল থাকিলে, আৰু পবিত্ৰ মাৰ্ঘেৰিটায়ো এক্সটাৰ্নেল এফেয়াৰ্ছ মিনিষ্ট্ৰী পোৱাটো আমাৰ বাবে এটা গৌৰৱৰ কথা। আৰু মই অলপ ব্যক্তিগতভাৱেও ভাল পাইছোঁ যে আমাৰ শুৱালকুছিত টেক্সটাইল আছে, গতিকে তেখেতে টেক্সটাইল মন্ত্ৰীও পাইছে। গতিকে মই ভাবোঁ যে অসমৰ কাৰণে এইবাৰ কেন্দ্ৰীয় মন্ত্ৰীসভাৰ যিটো গঠন হ'ল অসমৰ কাৰণে ভাল, বিশেষকৈ বাংলাদেশ, ভূটান, ম্যানমাৰ, ছিংগাপুৰ, থাইলেণ্ড, এই ছাউথ ইষ্ট এছিয়াক লৈ আমি যিটো পৰিকল্পনা ইমান দিন কৰি আছিলোঁ, পবিত্ৰ মাৰ্ঘেৰিটাৰ উপস্থিতিত আমি সেইটো আগুৱাই যাব পাৰিম। এক্সটাৰ্নেল এফেয়াৰ্ছ ডিপাৰ্টমেণ্টৰ যি ৰাজ্যিক মুখ্য দায়িত্ব আছে, এডভান্টেজটো ছাৰ কোন দিশৰ পৰা ইমান বেছিকৈ পোৱা গৈছে, আগতে দিয়া নাছিলে? চাওক, মই ভাবোঁ যে অসমে এইবাৰ ভাৰতবৰ্ষৰ যদি মধ্যপ্ৰদেশক বাদ দিওঁ, উৰিষ্যাক বাদ দিওঁ, কাৰণ এইবোৰ তাতে 20-20 আসন আছে, কিন্তু 11 আসন অসমে পোৱাটো 14 ভিতৰত, এইটো আমাৰ অসমৰ বাবে এটা ডাঙৰ সাফল্য আছিল। আৰু মোদী ডাঙৰীয়াই 11 আসন আমি পোৱাটোক স্বীকৃতি দিছে। আৰু মোক যেতিয়া মোদী ডাঙৰীয়াই সুধিছিল যে এছেম্ব্লিত তই কেইটা জিকিছ, মই বোলো ক'লোঁ যে BPFও আমাৰ কংগ্ৰেছৰ লগত BPF নাই, তেওঁলোক মাজে মাজে থাকে, গতিকে চববিলাক ধৰিলে আমাৰ প্ৰায় 95 আসন হয়। আৰু ইমান ডাঙৰ ফলাফল এটা দিল্লীয়েও আশা কৰা নাছিলে। দিল্লীয়ে সদায় মোক ভাবি আছিল যে মই 8-9 দিব পাৰিম, গতিকে 11 আসন দিয়া, 90 ওপৰৰ ছিটত বিধানসভাত বিজয়ী কৰোৱা, মই ভাবোঁ যে অসমত আমি বহুত ভাল আঁচনি এইবাৰ আনিব পাৰিম। অসমৰ খোপনি দিল্লীত আগতকৈ বহুত সুদৃঢ় হ'ব। আপুনি নিজৰ মুখে হয়তো ক্ৰেডিট ল'ব নিবিচাৰে বা উচিতো নহয়, কিন্তু আপোনাৰ বা অসম চৰকাৰৰ যিটো ইনফ্লুয়েঞ্চ তাত আজি অন্তত দিল্লীত এষ্টাব্লিছ হৈ গ'ল। চাওক, দিল্লীত যিখিনি মন্ত্ৰী আজি কেবিনেট মন্ত্ৰী হৈছে, প্ৰায়বিলাকৰ সমষ্টিতে মই কেম্পেইন কৰিব গৈছোঁ। যেনেকৈ আজি ধৰ্মেন্দ্ৰ প্ৰধানমন্ত্ৰী হৈছে, ধৰ্মেন্দ্ৰ প্ৰধানৰ সমষ্টিত মই কেম্পেইন কৰিছোঁ। শিৱৰাজ চৌহান আজি মন্ত্ৰী হৈছে বিদিশা, মধ্যপ্ৰদেশত অৰুণোদয় আঁচনি লৈ যোৱাৰ পৰা আৰম্ভ কৰি এই গোটেই প্ৰক্ৰিয়াটোৰ লগত মই বহুত দিনৰ পৰা জড়িত হৈ আছোঁ। জুৱেল ওৰাম মন্ত্ৰী হৈছে, জুৱেল ওৰামৰ সমষ্টিটো এইবাৰ মই কেম্পেইন কৰিছোঁ। অন্নপূৰ্ণা দেৱী কেবিনেট মন্ত্ৰী হৈছে, অন্নপূৰ্ণা দেৱীৰ সমষ্টিটো মই কেম্পেইন কৰিছোঁ। গতিকে এইবাৰ যিমানবিলাক কেবিনেটত মন্ত্ৰী হৈছে, যদি Big 4 বাদ দিওঁ, নাড্ডা চাহাব, অমিত শ্বাহ প্ৰধানমন্ত্ৰী, জয়শংকৰ, নিৰ্মলা সীতাৰমন, এইখিনিক যদি মই বাদ দিওঁ, বাকী প্ৰায়বিলাকৰ সমষ্টিতে যোৱা 2 মই কেম্পেইন কৰিছোঁ, নহ'লে তেওঁলোকৰ ৰাজ্যৰ বিধানসভা সমষ্টিত তেওঁলোকৰ লগত কেম্পেইন কৰিছোঁ। গতিকে মোৰ লগত সম্পৰ্কটো এতিয়া ঘৰুৱা, আৰু আগতে অসমৰ মুখ্যমন্ত্ৰী হিচাপে মই এপইণ্টমেণ্ট ল'ব লাগে, কিবা ল'ব লাগে, বহুত প্ৰক্ৰিয়া আছিলে। এতিয়া মোবাইলতো যদি কৈ দিওঁ যে মোৰ ঘৰলৈকে আহি যা, মই তোৰ ঘৰত গৈ আছোঁ, একেবাৰে মসৃণ হৈ গ'ল। ধৰক যোৱা চৌথা দিনাখনে মহাৰাষ্ট্ৰৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক মই ফোন কৰিলোঁ যে আপোনাক এবাৰ মই লগ কৰিব খোজোঁ, বোলে নহয় ময়ে আপোনাৰ ঘৰত আহি আছোঁ। বা কেতিয়াবা কোনোবা এজন এতিয়া যিটো চেণ্ট্ৰেলৰ মন্ত্ৰী, যাকে মই ফোন কৰোঁ, হয় মই তেওঁৰ ঘৰত উইদাউট এপইণ্টমেণ্ট যাব পাৰোঁ, বা তেওঁ মোৰ ঘৰত উইদাউট এপইণ্টমেণ্ট আহিব পাৰে। মই ভাবোঁ যে বহুদিনৰ মূৰত অসমৰ, মই বেলেগৰ লগত কাকো তুলনা নকৰোঁ, এটলিষ্ট 1-to-1 গোটেইকেইজন মন্ত্ৰীৰ লগতে মোৰ সম্পৰ্ক। কিন্তু মোৰ সম্পৰ্ক হয়তো লাভ নাই, মোৰ যিখিনি সম্পৰ্ক এইখিনি ৰাজ্যৰ উন্নয়নৰ স্বাৰ্থত কেনেকৈ ব্যৱহাৰ কৰিব পাৰোঁ, সেইটোৱে প্ৰচেষ্টা থাকিব। সেইকাৰণে কেতিয়াবা অসমৰ বাহিৰত গৈ প্ৰচাৰ তচাৰ চলালে লাভ হয়, যে 1-to-1 ৰিলেশ্যনশ্বিপ হৈ যায়। আৰু ৰাজ্যিক মন্ত্ৰীৰ প্ৰায়বিলাকৰ সমষ্টিতে মই গৈছোঁ। এইবাৰ কেন্দ্ৰত যিমান ৰাজ্যিক মন্ত্ৰী হৈছে, পশ্চিমবংগলৰ প্ৰায় 2 মন্ত্ৰী হৈছে, 2 মন্ত্ৰীৰ সমষ্টিতে মই গৈ কেম্পেইন কৰিছোঁ। গতিকে মই ভাবোঁ যে এইবাৰ অসমৰ কাৰণে বহুতখিনি ভাল পৰিৱেশ আমি পাম, 15 আগষ্টৰ আশে পাশে বুলি মই কৈছোঁ। সভাপতি যেতিয়া দিল্লীত সভাপতি পৰিৱৰ্তন হয়, তেতিয়াহে ৰাজ্যত সভাপতিৰ পৰিৱৰ্তন হয়। আৰু সভাপতি পৰিৱৰ্তন হ'ব লাগে বুলিও কোনো কথা নাই, বৰ্তমানৰ সভাপতিজনেও দ্বিতীয় কাৰ্যকাল পাব পাৰে। আমাৰ BJPত এজন সভাপতিয়ে 2 থাকিব পাৰে। কালিৰ পৰা কিন্তু এটা অধিক চৰ্চা হৈছে, বিশেষকৈ বৈদেশিক পৰিক্ৰমা বিভাগৰ ৰাজ্যিক মন্ত্ৰীৰ কথাটো বিশেষকৈ